হেভি হেভি আৰু কামাণ্ডৰ কাৰণে প্ৰেক্টিছ কেনেকৈ চলি আছে, কাৰ টাইম কিমান লাগি আছে, লং জাম্প কিমান মাৰি আছা কমেণ্ট কৰি জনাব। আৰু মোৰতো কৈ দিওঁ টাইম, বন্ধুসকল কেনেকৈ আছে আপোনালোকে, আশা কৰোঁ সবেই ভালেই আছে। আৰু আজি গৈ আছোঁ গাঁও, অলপ কাম চলি আছে আৰু আপোনালোকে দেখিছে বৰষুণ দি আছে। কি কৰোঁ, ঘৰৰ পৰা ওলাই আহোঁতে বৰষুণটো নাছিলে, তাৰপিছত স্কুটি বেয়া হ'ল, স্কুটি বনাই থাকোঁতে তাতে অলপ দেৰি হ'ল, যেনেকৈ স্কুটি অলপ বেয়া হৈ আছিলে সেইটো বনোৱাৰ পিছত ওলালোঁ, ওলোৱাৰ পিছত ওলোৱাৰ লগে লগে বৰষুণ, কি ক'ম আৰু। এইটো চাওক ৰাস্তা, এনেকৈ ৰাস্তা দি গাঁও যাব লগা হয় মই, আৰু ইমান বৰষুণ দি আছে এইকেইদিন, ফিল্ডো দৌৰিবৰ কাৰণে প্ৰেক্টিছৰ কাৰণে বহুত অসুবিধা হৈ আছে, আপোনালোকে চবে গমেই পায়। বৰষুণ দি আছে, অকল আমাৰ জাগাৰ ফিল্ড বুলি বোকা হোৱা নাই, বহুত জাগাটো ডিষ্টাৰ্ব হৈ আছে, আৰু ল'ৰাবোৰ প্ৰেক্টিছ কৰিব পৰা নাই, বহুত অসুবিধা হৈ আছে। তো উপায় নাই, বৰষুণ হ'লেও গ্ৰাউণ্ডত গৈ থাকোঁ এতিয়া, আৰু এতিয়া টাইমটো হোৱা নাই গ্ৰাউণ্ডত যাবলৈ, এতিয়া গৈ আছোঁ গাঁও। গাঁৱত অলপমান ধান লগোৱা ছিজন, এতিয়া মানে আলি ভেটি আছোঁ, এতিয়া অলপ কাম লগাইছোঁ, এইটো অলপ চাওঁগৈ, অলপ চলপ কামো আছে, তো এয়া চাই থাকক। এনেকৈ ৰাস্তাত কি হ'ব, তো ফাইনেলি আহি পালোঁ গাঁৱত ফাৰ্ম হাউচত। এইটো ৰাস্তা চাই ইমান পিছল, এইটো ৰঙা মাটি, সেইটো কাৰণে বহুত শ্লিপ মাৰে এইটো। বৰষুণটো এতিয়াও এৰা নাই, আৰু কালি কৈ থৈ গৈছিলোঁ মই কামটো, আজি আলিটো ভেটি দিবি বুলি, এতিয়া আহিছে নে নাই চাওঁ। আজি আৰু মই চাবিটো আনিব পাহৰি পালোঁ, বৰষুণটো খেতি কৰা মানুহবোৰৰ কাৰণে ভাল হৈছে, আৰু আমাৰ যোনে ল'ৰাবোৰ প্ৰেক্টিচ কৰি আছে আমাৰ কাৰণে বেয়া হৈছে। বেয়া মানে প্ৰেক্টিচ কৰিব গ্ৰাউণ্ড পূৰা ভিজা, আৰু লং জাম্প মাৰিব, লং জাম্পটো বহুত দিন প্ৰেক্টিচ কৰিব পোৱা নাই। এতিয়া থৈ দিওঁ, তাৰপিছত যাওঁ পথাৰত, কাম কৰি আছে নে নাই চাওঁগৈ। তো বলক, এইটো চব তামোলটো লাগি গ'ল, অহা বছৰলৈকে মানে এইটো অহা বছৰৰ পৰা প্ৰডাকশ্যন হৈ যাব আৰু, আধাখিনিটো এইটো ছাইডৰ ডাঙৰখিনি প্ৰডাকশ্যন হৈ যাব, অলপ এইটো ছাইডৰখিনি অলপ সময় লাগিব, দুবছৰমান লাগিব। আৰু আলিটোতো ভেটিছে বাৰু, আৰু মানুহ তাকতো দেখা নাই, আহিছে নে অহা নাই চাওঁগৈ। এইটো হয় চাগে, এইটো চাওক, চেণ্ডেল পিন্ধি নগ'লেও হ'ব, খুলি যাওঁগৈ। এইখিনি আধাটো ভেটিছে, সেইফালৰটো ভেটিব আছে, আৰু চাগে আজি নাহিলে কাম কৰিব আৰু। আৰু মই যেতিয়া ব্লগ বনাওঁ একো মানে প্লেনিং কৰি কিনে নবনাওঁ, যেতিয়া মন যায় তেতিয়া মই বনাই দিওঁ। আৰু আজি মই অকলে আহিছোঁ, মাও অহা নাই, আৰু অকলে আহিছোঁ, এনেই বৰ লাগি আছিলে সেইকাৰণে বনাই দিওঁ বুলি বনাই দিলোঁ ব্লগ। আৰু যিকোনো মই যেতিয়াও ব্লগ বনাওঁ একো প্লেনিং কৰি নবনাওঁ মই, আৰু চাওঁগৈ। আহিছে আজি দাদা, এতিয়া এয়া আলি ভেটি আছে, আলিটো এনেকুৱা বেটা, এইটো চাওক, বৰষুণো দি আছে, ভিজি আছোঁ, কি কৰিম উপায় নাই। আৰু এজন দাদাটো নাহিলে, এইবিলাক আহিব, এই ৰাতিপুৱা আহিব নহ'লে স্কুটিখন বেয়া হৈ গৈছিলে, অঁ
যোনে কোনোবা যদি নতুন চাই আছে কমেন্ট কৰি জনাব আৰু সাবস্ক্রাইব কৰিব নাপাহৰিব চেনেলটো আৰু কি কম আৰু আৰু আপোনালোকে কক কাৰ কাৰ প্ৰেক্টিছ কেনেকে চলি আছে হেভি ইউবি আৰু কমাণ্ডৰ কাৰণে প্ৰেক্টিছ কেনেকে চলি আছে কাৰ টাইম কিমান লাগি আছে লং জাম্প কিমান মাৰি আছে কমেন্ট কৰি জনাব আৰু মোৰটো কৈ দিওঁ টাইম ভিডিঅ' বনাই থোৱা আছে মোৰ টাইমৰ ৰানিং কৰাৰ সবে সুধিও থাকে তা আপোনাৰ টাইম কিমান লাগে বুলি মোৰ টাইমটো 3200 মিটাৰ 3200 মিটাৰ আমাৰ গ্ৰাউণ্ডটো 8 ৰাউণ্ড হয় 8 ৰাউণ্ডৰ আমাৰ মোৰ টাইম হ'ল একজেক্ট টাইমটো চোৱা নাই এতিয়ালৈকে মানে নৰ্মেলি অলপ ইমানো টানা নাছিলোঁ 12.20 এনেকুৱা কিবা এটা লাগি আছিলে আৰু লং জাম্পটো 17 ফিটটো মাৰোঁ আৰু 17 ফিটটো মানে কেতিয়াবা টুকা লাগে যদি যেতিয়া ষ্টেপটো যদি ভালকৈ মিলে তেতিয়া লাগে 16.5টো এনে মাৰি থাকোঁ এতিয়া মোক লাগে 18 যদি এবাৰ 18 মাৰি দিওঁ 17 এনে ইজি যাব 17.5 এনে ইজি যাব এতিয়া 18 কাৰণে প্ৰেক্টিছ কৰি আছোঁ লেগ ৱৰ্ক আউট কৰি আছোঁ পাৱাৰ লাগে লেগত সেইটোৰ কাৰণে প্ৰেক্টিছ কৰি আছোঁ আপোনালোকেও কৰক বোকা জীৱন জিন্দাবাদ আৰু জিকিব নোৱাৰোঁ আৰু অলপ মই ৰেষ্ট কৰি বহিবৰ কাৰণে চকী চব ৰুমৰ ভিতৰত আছে ভাবিটো নানিলোঁ অলপ শুই থাকোঁ বুলি ক'লেও শুব নোৱাৰোঁ এতিয়া এঘণ্টামান বহি এতিয়া লাঞ্চ টাইম হৈ যাব দাদাহঁতৰ তাৰপাছত গুচি যাম আৰু দাদাহঁতে লাঞ্চ টাইম কৰাৰ পিছত আৰু আলিটো ভেটি দিব আৰু কৰিব কামটো কালি পাৰিলে কালি ময়ো আহিম আলিটো ময়ে ভেটিব লাগিব কালিৰ পৰা সময় মিলাই থওঁ আৰু কিয় কাৰণ মানে অলপ ৰেষ্ট লাগে বডিটো মানে এইকেইদিন দৌৰি আছোঁ ইভিনিঙো দৌৰি আছোঁ মানে ৰাতিৰ পৰা ভাগৰি যায় দৌৰি অহাৰ পিছত গা বিষ হৈ যায় মানে ডেইলি কণ্টিনিউ কৰি আছোঁ ৰেষ্ট নাই লোৱা আজি আলি ভেটাৰ পিছত আৰু দৌৰিব যাওঁ তাৰপিছত হৈছে আৰু কিয় কাৰণ মানে বেছি অসুবিধা কিয় কাৰণ হয় মানে সৰুৰ পৰা ইমান হাৰ্ডৱৰ্ক কৰি অহা নাই মই সেইটো কাৰণে বেছি কষ্ট হয় মানে ভাবিব কালি সময় পালে আলি ভেটিব আহিম কালি হয় এইবোৰ এনেকুৱা আলিটো ভেটিব লাগে এনেকুৱাটো কমে পাইছে আপোনালোকে মোৰ জিৰণি হাউচ আগৰ জিৰণি হাউচ সেইটো যেতিয়া ইয়াত যোনটো ঘৰটো আছিলে তেতিয়া বনোৱা নাছিলে এইটো মানে এনে আহি কিনে ৰেষ্ট কৰিবৰ কাৰণে বনাইছিলোঁ এইটো আৰু মাজতে টেণ্ট লৈ কিনেও থাকিছোঁ ইয়াত এদিন দুদিন ৰাতিত মস্কিটো নেট লগাই কিন্তু এতিয়া অৱস্থা নাই আৰু ঘৰটো সেইটো চাওক বনাব লাগিব এইটো যেতিয়া মানে এইটো ঘৰটো বনোৱা হোৱা নাছিলে তেতিয়া ইয়াত আহি কিনে থাকোঁ এইটো ফাটি গ'ল আৰু চা বৰষুণ কেনেকৈ দি আছে কি ক'ম আৰু বৰষুণ নেৰেহে নেৰে ইমান দিন হৈ গ'ল 10 দিন বেছি হৈ গ'ল এতিয়ালৈকে বৰষুণ এৰা নাই তো এইটো আমাৰ তামোল খেতি তামোল বাগান এইটো চাওক চাব পাৰে আৰু তামোলটো লাগি গৈছে 7 বছৰ বেছি হ'ল এইটো চাওক 8 বছৰে সোমালে আৰু এইটো এইখিনি চব ডাঙৰখিনি অহা বছৰলৈকে পূৰা প্ৰডাকশ্যন পাই যাব ডাঙৰখিনি এইটো চাইডৰখিনি কেইটামান আছে কমচে কম লাগিব 3 বছৰ আৰু এইটোখিনি আৰু পুখুৰীটো মাছটো এৰিছিলোঁ যোৱা বছৰে এৰা খাই খাই এতিয়া বেছি নাই আৰু মাছ আৰু এৰিব লাগিব আৰু মানে ইয়াত আমাৰ বাইদেউহঁতে থাকে মানে বাইদেউহঁতে অলপ চলপ চোৱা চিতি কৰে আৰু ঘৰ বনাই ঘৰ সিহঁতৰ নিজৰে হয়
বৰষুণটো অলপ বেছিকৈ পৰিলে এতিয়া এইটো চব ফুলখিনি এনেকৈ খিলিছে, এইটো তামোলটো লাগিছে। এতিয়া শুই সোমাই কিনে শুই থাকিবৰ কাৰণেও চাবিটো নানিলোঁ, কি কৰোঁ এতিয়া। চ' বন্ধুসকল, আজি ভিডিঅ' ইমানেই আছিলে। যদি আপোনালোকে কোনোবা নতুন চাই আছে আৰু মোৰ ভিডিঅ'টো চাই ভাল লাগিছে, ত' লাইক আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ছাপোৰ্ট কৰি থাকিব গাইছ।